Hello guys, welcome back to my YouTube channel. মই আজি কম আপোনাক আপোনাৰ যদি Google Pay app যদি আপুনি চলাই দিতে হলে আপোনাৰ Google Pay app ত আপোনাৰ UPI ID টো কেনেকৈ চাব। আজিৰ ভিডিওটোতে এই বিষয়ে আলোচনা কৰিম। বলক ভিডিওটো আৰম্ভ কৰো। প্ৰথমতে আপোনাৰ মোবাইলৰ Google Pay app টো আপুনি ওপেন কৰি লব। ওপেন কৰা হোৱাৰ পিছত তাৰপিছত এটো দেখিবলৈ পাব ইয়াত ৰাইট সাইডৰ সাইডত আপোনালোকে ক্লিক কৰি লব। ক্লিক কৰাৰ পিছত এটো দেখিবলৈ পাব প্ৰথমত ওপৰত আপোনাৰ নামটো আহিব তাৰ পিছত আপোনাৰ মোবাইল নাম্বাৰটো আহিব তাৰ তলতে আপোনাৰ UPI ID টো দিয়া থাকিব তাৰ পিছত আপুনি বেংক একাউন্ট দি আছে বেংক একাউন্টত আপুনি ক্লিক কৰিব তাৰ পিছত ইয়াত আপোনাৰ কেইটা বেংক এড হৈ আছে কিটা ইয়াত আহি যাব মোৰ দুটা বেংক এড হৈ আছে কিটা দেখুৱাইছে তাৰ পিছত আপুনি আপোনাৰ প্ৰাইমাৰী হৈ থকা বেংকত আপুনি ক্লিক কৰি দিব তাৰ পিছত ইয়াত ওপৰত একাউন্ট ইনফৰমেশন এনেকৈ দেখিবলৈ পাব আপোনাৰ নাম আহিব তাৰ তলত আপোনাৰ মোবাইল নাম্বাৰটো দেখিবলৈ পাব তাৰ তলত মেনেজ UPI ID এনেকুৱা চাবলৈ পাব আপোনাৰ UPI ID টো ইয়াত দেখিবলৈ পাই যাব আপুনি ইয়াত মেনেজও কৰিব পাৰে আপোনাৰ UPI ID টো ভিডিওটো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব থ্যাঙ্কস ফৰ ওয়াচিং